মই যদি কবি হলো হয় তোমাক লৈ এখন এটা কবিতা লিখিলো হয় কিন্তু মই মানে কবিতাই ক'ব নাজানো মানে পঢ়ি পাইছো কিন্তু ক'বলৈ নাজানো সো মই এই আমাৰ তেখেতক এটা কথা সুধিব বিচাৰিছো আমাৰ যিয়ে নাম গাইছিল তোমাৰ নামটো কোৱাচোন নমস্কাৰ মোৰ নাম দীপজ্যোতি নাথ দীপজ্যোতি আজি দীপজ্যোতি মুখত ইমান হাঁহি কিয় হাঁহিয়ে থাকোঁ সদায় কিন্তু আজি হাঁহিটো অকণ বেলেগ দেখিছোঁ পুৰবি বা কি কাৰণে মোক এইটো ক'ব ধুনীয়া নাচনি দেখিলে হাঁহিটো হয় নহয় সেইটোহে আচল কথা অলপ লাজ লাগিছে তাই আজি মানে প্ৰত্যেকজনে দেখিছোঁ প্ৰত্যেকজন মানে বিহুৱাই তাইলৈ চাইছে তাই ওচৰে গৈছে নাচিছে কিছুমানক পাত্তাই নিদিয়ে গুৰুত্বই নিদিয়ে কি কাৰণে বা এইটো ধুনীয়া কাৰণে কবিতা হয় নাই মই কিন্তু সকলোকে সমানে পাত্তা দিওঁ হয় নেকি বঢ়িয়া মই সেইকাৰণে সুধিলোঁ যে আজি ঢুলীয়া গীতৰ জজটো বহুত বেছি পাইছোঁ কাৰণ ধুনীয়া কাৰণে চাগে তাৰ আগতে মই কওঁ ৰিম্পী তুমি একো নাজানো বুলি কিয় কোৱা বেয়া কথা তুমি যোৱা ছিজনতো আছিলা এতিয়াও আছা তুমি পৰিপক্ক উঠিবহে লাগিছিলে মই পৰিপক্ক হ'লে এনেকৈ বেবাই নাথাকিলেও নহয় একদমেই বেয়া কথা মই একো নাজানো আৰু নেক্সট টাইমত যাতে মই নুশুনো আৰু তোমাক আমি ইয়াত প্ৰতিযোগিতা হিচাপেহে আমি জইন কৰিবলৈ দিম ন ইমান অসীমৰ এক্সপ্ৰেশ্যনটো চাওকচোন সি পৰিয়ে যাব এতিয়া তাৰ পৰা সি ভালকৈ জানে কাৰণ সি মোক বহুতবাৰ নচুৱাইছে ন আমি দেখা নাছিলোঁ দেই আমি চাব লাগিব তাই কিমান এতিয়া জানা হৈছেগৈ বিহুতি বোৱাৰী চাই এইটো আমি তাইৰ পৰীক্ষা ল'ব লাগিব মই যদি কবি হলো হয় তোমাক লৈ এখন এটা কবিতা লিখিলো হয় কিন্তু মই মানে কবিতাই ক'ব নাজানো মানে পঢ়ি পাইছোঁ কিন্তু ক'বলৈ নাজানো সো মই এই আমাৰ তেখেতক এটা কথা সুধিব বিচাৰিছোঁ আমাৰ যিয়ে নাম গাইছিল তোমাৰ নামটো কোৱাচোন নমস্কাৰ মোৰ নাম দীপজ্যোতি নাথ দীপজ্যোতি আজি দীপজ্যোতি মুখত ইমান হাঁহি কিয় হাঁহিয়ে থাকোঁ সদায় কিন্তু আজি হাঁহিটো অকণ বেলেগ দেখিছোঁ পুৰবি বা কি কাৰণে মোক এইটো ক'ব ধুনীয়া নাচনি দেখিলে হাঁহিটো হয় নহয় সেইটোহে আচল কথা অলপ লাজ লাগিছে তাই আজি মানে প্ৰত্যেকজনে দেখিছোঁ প্ৰত্যেকজন মানে বিহুৱাই তাইলৈ চাইছে তাই ওচৰে গৈছে নাচিছে কিছুমানক পাত্তাই নিদিয়ে গুৰুত্বই নিদিয়ে কি কাৰণে বা এইটো ধুনীয়া কাৰণে কবিতা হয় নাই মই কিন্তু সকলোকে সমানে পাত্তা দিওঁ হয় নেকি বঢ়িয়া মই সেইকাৰণে সুধিলোঁ যে আজি ঢুলীয়া গীতৰ জজটো বহুত বেছি পাইছোঁ কাৰণ ধুনীয়া কাৰণে চাগে তাৰ আগতে মই কওঁ ৰিম্পী তুমি একো নাজানো বুলি কিয় কোৱা বেয়া কথা NB নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা